Hello guys, welcome back to my YouTube channel saikiafitness Assam. So guys, আজি মই ভিডিওটো লৈ নিছো আপোনালোকৰ কাৰণে হাইট ইনক্ৰিজৰ ওপৰত। হাইটৰ ৰিলেটেড একচুয়ালি বহুতে মোক বহুতখিনি কথা সুধে যে দাদা মই হাইট ইনক্ৰিজ কৰিব হলে মই কি কৰিব লাগিব, কেনেকুৱা ধৰণৰ এক্সাৰসাইজ কৰিলে মোৰ হাইট ইনক্ৰিজ হ'ব বা কেনেকুৱা ধৰণৰ ডায়েট ললে মোৰ হাইট ইনক্ৰিজ হ'ব, আৰু কিছুমানে সুধে যে এনেকুৱা ধৰণৰ কিবা মেডিচিন আছে নেকি হাইট ইনক্ৰিজ কৰিবৰ কাৰণে। সো নানা ধৰণৰ বহুতখিনি কুৱেশ্যন থাকে। সো সেই কুৱেশ্যনবিলাকৰ আজি মই আপোনালোকৰ যোনবিলাক মিসকনচেপশ্যন আছে হাইটৰ ৰিলেটেড সেইবিলাক মই যিমানটো এক্সপিৰিয়েঞ্চ আছে সেইখিনি আপোনালোকৰ লগত আজি মই ডিছকাছ কৰিম। সো আহক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। So guys, height to actually apunalukor completely matter koribo apunalukor genetic opor. 90% height actually genetic opor matter kore, aru etia genetic bulibo gole moi etu kotha apunalukor kobo bisarisu je apunalukor jodi relative ba apunalukor ma deuta hokolor jodi height to jodi beshi ase so tente obviously apunalukor height o beshi hobo, kintu tekhet lokor jodi height to jodi kom ase apunaloke dekhise apunalor relatives ba hok ba apunalukor ককা দেউতা হেতি হক পাঁচটা যোনবিলাক আছিলে যোনসকল আছিলে সো তাহাত তেখেত লোকৰ যদি হাইটটো যদি শৰ্ট আছিলে সো অবভিয়াছলি আপোনালোকৰ হাইটো শৰ্টে হ'ব। কিন্তু এইটো কথাও আমি ক'ব নোৱাৰো যে সব ক্ষেত্ৰতে যে অকল যে জেনেটিকৰ ওপৰত আমি যে ব্লেম কৰি দিম যে আমাৰ জেনেটিক যদি এনেকুৱা হয় যে শৰ্ট আছিলে সো আমাৰ হাইট নেবাঢ়িব, তেনেকুৱা ধৰণৰ কোনো কথা নাই। এতিয়া মোৰ ফেমিলিত চাবলৈ গ'লে মোৰ ভাইটি বহুত ওখ হয়, কিন্তু মোৰ মা অলপমান চাপৰ আৰু মোৰ চাপৰে, কিন্তু মোৰ দাদা হাইট ক'বলৈ গ'লে 6.1 হয় তেখেত। সো তেনেকুৱা ধৰণৰ বহুতখিনি কথা আহি পৰে। সো আপোনালোকে যে অকল জেনেটিককে ব্লেম কৰিব তেনেকুৱা ধৰণৰ কোনো কথা নাই। আজি মই আপোনালোকৰ লগত যোনখিনি টিপছ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম, যদি আপোনালোকে যদি সেই টিপছখিনি যদি আপোনালোকে যদি ফ'ল' কৰে তেন্তে আপোনালোকৰ হাইটৰ ৰিলেটেড যোনবিলাক প্ৰব্লেম আছে সেইবিলাক আপোনালোকৰ ছল্ভ হ'ব। সো গাইজ, হাইটৰ ৰিলেটেড আপোনালোকক মই এইটো কথা ক'ব বিচাৰিছোঁ যে যোনসকলৰ একচুৱেলি হাইট 25 বা 30 এজ পাৰ কৰিলে তাহাঁতলোকে যদি মই কোৱা কথাখিনি যদি ফ'ল' কৰে হয়তো সিমানখিনি আপোনালোকে ইফেক্ট নাপাবও পাৰে আপোনালোকৰ বডিটোত, কিন্তু আৰ্লি 20sৰ যোনসকল আছে তেখেতসকলে যদি মোৰ ভিডিঅ'টোত চাই কেনে যদি এইখিনি টিপছ যদি ফ'ল' কৰে সো আপোনালোকে দেখা পাব আপোনালোকৰ বডিটোত সেইখিনি ৰিজাল্টছ আপোনাৰ বডিটোত শ্ব' কৰিছে। এইটোৰ ক্ষেত্ৰত আমি যেতিয়া সৰু আছিলোঁ তেতিয়া সৰুতে আমাৰ হাইটটো ইনক্ৰিজ হোৱাৰ ক্ষেত্ৰত আমাৰ বহুতখিনি সহায় হৈছিলে। কেলৈ? কাৰণ আমাৰ বডিৰ এটা ইম্পৰ্টেণ্ট হৰম'ন আছিলে, সেইটো হ'ল এইচজিএছ হৰম'ন। এতিয়া আমাৰ এজটো যেতিয়া বাঢ়ি গৈ থাকে, যেতিয়া আমি 20s পাৰ কৰোঁ, যেতিয়া আমাৰ এজ 25 হয় 30 হয়, তেতিয়া আমাৰ কি হয় বডিটোত এইচজিএছ লেভেল যোনটো আমাৰ বডিটোত থাকিব লাগে সিমানখিনি লেভেল আমাৰ নাথাকে আৰু কম হৈ আহে। সো যাৰ ফলত কি হয় আমাৰ বডিটো সিমানখিনি গ্ৰ' কৰিব নোৱাৰে। এতিয়া বহুত ধৰণৰ কিছুমান মেডিচিন বিচাৰি ফুৰে খাবৰ কাৰণে যে হাইট বঢ়াবলৈ হ'লে এইটো বস্তু খাব লাগিব, হাইট বঢ়াব হ'লে সেইটো বস্তু খাব লাগিব, তেনেকুৱা ধৰণৰ কোনো কথা নাই গাইজ। তো গাইজ, হাইটৰ ক্ষেত্ৰত আপোনালোকে সদায় এটা কথা মনত ৰাখিব, আপোনালোকৰ নিউট্ৰিশ্যনটো ফাৰ্ষ্ট আপোনালোকে যিমান পাৰে ভাল কৰিবৰ কাৰণে চাব। কাৰণ নিউট্ৰিশ্যনটো এনেকুৱা এটা বস্তু, কাৰণ আমাৰ বডিটো কমপ্লিটলি ডিপেণ্ড কৰে নিউট্ৰিশ্যনৰ ওপৰত। যদি আপোনালোকে যদি ভাল কোৱালিটি ফুড যদি আপোনালোকে কনজিউম নাই কৰা, আপোনালোকৰ যদি প'ৰ নিউট্ৰিশ্যন হয়, আপোনালোকে ভালকৈ খোৱা বোৱা নকৰে, যিমানখিনি আমাৰ বডিটোত ভিটামিনছ মিনাৰেলছ লাগে, প্ৰ'টিন লাগে, সিমানখিনি যদি আপোনালোকে যদি বডিটোত নিদিয়ে সো আপোনালোকৰ কি হ'ব বডিটো ভালকৈ গ্ৰ' কৰিব নোৱাৰিব। এতিয়া আমাৰ হাইটৰ ক্ষেত্ৰত চবতছে মেইন এলিমেণ্ট হ'ল প্ৰ'টিন। সো গাইজ, এতিয়া একচুৱেলি প্ৰ'টিনে কি কৰে, প্ৰ'টিনে আমাৰ বডিটোত বহুতখিনি ইম্পৰ্টেণ্ট কিছুমান ৰোল প্লে' কৰে। যেনেকৈ আমি যেতিয়া জিম যাওঁ, ৱৰ্কআউট কৰোঁ, আমাৰ কি হয় মাছল ব্ৰেকডাউন হয়। সেই মাছলবিলাক ৰিপেয়াৰ কৰাৰ ক্ষেত্ৰত আমাৰ প্ৰ'টিনে বহুতখিনি সহায় কৰে। এতিয়া কাৰোবাৰ বডিত যদি প্ৰ'টিন ডেফিচিয়েঞ্চি আছে তেখেতলোকে দেখা পাব যে আপোনালোকৰ হেয়াৰ লছ হ'বলৈ কাৰণে আৰম্ভ কৰিব, আপোনালোকৰ নেইলছৰ ক্ষেত্ৰত আপোনালোকে প্ৰব্লেম দেখা পাব, স্কিনবিলাক আপোনালোকৰ ড্ৰাই হৈ যাব, আপোনালোকৰ জইণ্টছ পেইন হ'ব পাৰে, আপোনালোকৰ দেখা পাব যে আপোনালোকৰ হাত ভৰিবিলাক কেতিয়াবা আপোনালোকৰ বিষ হৈ থাকিব পাৰে, জইণ্টছ পেইন হ'ব পাৰে আপোনালোকৰ যদি প্ৰ'টিন ডেফিচিয়েঞ্চি হয়। সো এনেকুৱা ধৰণৰ বহুতখিনি প্ৰব্লেম আপোনালোকে প্ৰ'টিন ডেফিচিয়েঞ্চি হ'লে আপোনালোকৰ বডিটোত ফেচ কৰিব পাৰে। আপোনালোকে যিমান পাৰে প্ৰ'টিন ৰিচ ফুডবিলাক আপোনালোকে ল'বৰ কাৰণে ট্ৰাই কৰিব। যেনেকৈ আপোনালোকে প্ৰ'টিন ৰিচ ফুড যেনেকৈ আপোনালোকে ল'ব পাৰে, এগছ ল'ব পাৰে, আপোনালোকে চিকেন ল'ব পাৰে, আপোনালোকে ভেজিটেৰিয়ান যদি হয় আপোনালোকে চয়া চাংক ল'ব পাৰে, ডাল ল'ব পাৰে, পনীৰ ল'ব পাৰে। এনেকুৱা ধৰণৰ বহুতখিনি অপশ্যন আছে যোনে ভেজিটেৰিয়ান হয়। আৰু নন ভেজৰ কাৰণেতো বহুতখিনি অপশ্যন আছে, যেনেকৈ চিকেন ল'ব পাৰে, আপোনালোকে ফিছ খাব পাৰে। সো তেনেকৈ আপোনালোকে যিমান পাৰে প্ৰ'টিনটো আপোনালোকে বডিটোত দিবৰ কাৰণে ট্ৰাই কৰিব। নেক্সট আহিলে আপোনালোকৰ ভিটামিনছ আৰু মিনাৰেলছৰ ওপৰত।
আপোনালোকৰ বডিটো গ্ৰ' কৰিবৰ কাৰণে আপোনালোকৰ বডিটো যিমানখিনি ভিটামিনছ লাগে মিনাৰেলছ লাগে সেইখিনি আপোনালোকে যিমান পাৰে ডায়েটৰ পৰা ল'বৰ কাৰণে ট্ৰাই কৰিব আপোনালোকে ফ্ৰুটছ ভেজিটেবল যিমানখিনি আছে সেইবিলাক আপোনালোকে নিয়মমতে আপোনালোকে খাবলৈ কাৰণে ট্ৰাই কৰিব আৰু কোনোবাই যদি ভেজিটেবলছ ফ্ৰুটছ যদি ল'ব নোৱাৰে তেন্তে আপোনালোকে ছাপ্লিমেণ্টছো ট্ৰাই কৰিব পাৰে চ' আপোনালোকে যিমান পাৰে ভিটামিনছ মিনাৰেলছ এইখিনি আপোনালোকে নিয়মমতে খাবলৈ কাৰণে ট্ৰাই কৰিব চ' গাইজ হাইটৰ ক্ষেত্ৰত এতিয়া নেক্সট পইণ্টটো হয় আহিলে ৱৰ্কআউট এতিয়া বহুতখিনি মিছকনচেপশ্যন আছে এক্সাৰচাইজ আৰু ৱৰ্কআউটৰ লৈ কিনে যে কিছুমানে ভাবে যে কম বয়সত যদি আমি যদি এক্সাৰচাইজ কৰোঁ বা আমি যদি ৱৰ্কআউট কৰোঁ আমাৰ হাইটটো হয়তো ৰখি যাবও পাৰে বা আমি যদি জিম কৰোঁ আমাৰ হাইটটো ৰখি যাব পাৰে তেনেকুৱা ধৰণৰ গাইজ কোনো কথা নাই এইবোৰ কিছুমান মিছকনচেপশ্যন আছে যোনবিলাক মানুহে ফেলাই ৰাখিছে তেনেকুৱা ধৰণৰ কোনো আজিলৈকে ৰিচাৰ্চ ওলোৱাও নাই তেনেকুৱা ধৰণৰ কোনোবা কথা আছে চ' আপোনালোকে যিমান পাৰে আপোনালোকে ফিজিকেল এক্টিভিটিৰ লগত আপোনালোকে এংগেজ হ'বৰ কাৰণে ট্ৰাই কৰিব এনেকুৱা ধৰণৰ কথা নাই যে আপোনালোকে জিমত গৈ কিনে যে ডাম্বল উঠাব লাগিব বা বাৰ উঠাব লাগিব তেনেকুৱা ধৰণৰ কোনো কথা নাই আপোনালোকে ফিজিকেল এক্টিভিটি মানে মই এইটো কথা ক'ব বিচাৰিছোঁ আপোনালোকে যিমান পাৰে স্পৰ্টছৰ লগত ৰিলেটেড যিমান পাৰে আপোনালোকে জড়িত হৈ থাকিব যেনেকৈ আপোনালোকে ফুটবল খেলিব পাৰে ক্ৰিকেট খেলিব পাৰে কিছুমানে বেডমিণ্টন খেলিব পাৰে ছুইমিং কৰিব পাৰে আপোনালোকে চাইক্লিং কৰিব পাৰে আৰু হাই জাম্প লং জাম্প কৰিব পাৰে চ' তেনেকুৱা ধৰণৰ আপোনালোকে যিমান পাৰে ফিজিকেল এক্টিভিটিবিলাক আপোনালোকে কৰিবৰ কাৰণে ট্ৰাই কৰিব তেনেকুৱা ধৰণৰ আপোনালোকে ফিজিকেল এক্টিভিটিবিলাকৰ লগত যেতিয়া আপোনালোকে জড়িত হৈ থাকিব তেতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ লাহে লাহে হাইটটো ইনক্ৰিজ হ'বৰ কাৰণে আপোনালোকৰ শ্ব' কৰিছে চ' গাইজ হাইটৰ নেক্সট পইণ্টটো হ'ল বেড বডি প'শ্চাৰ মানে মই এইটো কথা ক'ব বিচাৰিছোঁ বহুতে একচুৱেলি মানে বহুতৰ কিছুমান এনেকৈ বেকাকৈ বহে খোজকাঢ়িলেও কিছুমানে এনেকৈ বেকা হৈ খোজকাঢ়িব চ' তেনেকুৱা ধৰণৰ আপোনালোকৰ যদি হেবিট আছে আপোনালোকে সেনেকুৱাবিলাক আপোনালোকে কৰিবৰ কাৰণে যিমান পাৰে এভইড কৰিব কাৰণ বডি প'শ্চাৰটো যদি আপোনালোকৰ বেণ্ড হৈ থাকে বেকা হৈ থাকে তেতিয়া আপোনালোকৰ কি হ'ব আপোনাৰ বেক বনডাল বেকা হৈ থাকিব চ' যিমান পাৰে আপোনালোকে বেক বনডাল চিধা হৈ ৰাখিবৰ কাৰণে ট্ৰাই কৰিব যিমান পাৰে ক'ৰবাত খোজকাঢ়িলেও আপোনালোকে চিধা হৈ এনেকৈ খোজকাঢ়িব বহিলেও আপোনালোকে ষ্ট্ৰেইট হৈ বহিব চ' যিমানে আপোনালোকে ষ্ট্ৰেইট হৈ বহিব ষ্ট্ৰেইট হৈ আপোনালোকে যিমানে ষ্ট্ৰেইট হৈ ৱাক কৰিব ষ্ট্ৰেইট হৈ বহিব তেতিয়া মানে কি হ'ব আপোনালোকৰ বেক বনডাল যিমানে ষ্ট্ৰেইট হৈ থাকিব সিমানে আপোনালোকৰ বডিটো বেলেঞ্চ হৈ থাকিব আৰু যিমানে আপোনালোকৰ বেক বনডাল ষ্ট্ৰেইট হৈ থাকিব সিমানে আপোনালোকৰ হাইটৰ ক্ষেত্ৰত আপোনালোকে বহুতখিনি ইনক্ৰিজ কৰিবৰ কাৰণে সহায় কৰিব চ' গাইজ হাইটৰ ক্ষেত্ৰত আপোনালোকে নেক্সট আপোনালোকে কৰিব পাৰে কিছুমান এনেকুৱা ধৰণৰ আপোনালোকে য়োগা কৰিব পাৰে যেনেকৈ টাৰ্মাসন হওক পদ্মাসন য়োগাসন এনেকুৱা ধৰণৰ কিছুমান য়োগা আছে যোনবিলাক আপোনালোকে পাৰফৰ্ম কৰিলে আপোনালোকে দেখা পাব আপোনালোকৰ হাইটৰ ক্ষেত্ৰত বহুতখিনি সহায় কৰিব এতিয়াতো মই আপোনালোকক সেইবিলাক একচুৱেলি দেখাব নোৱাৰিম কাৰণ সেইবিলাক দেখাব গ'লে একচুৱেলি ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যাব তাৰ কাৰণে মই একচুৱেলি এটা ছেপাৰেট ভিডিঅ' বনাম আপোনালোকক দেখাম যে হাইট ইনক্ৰিজ কৰা এক্সাৰচাইজ কোনবিলাক হয় কেনেকুৱা ধৰণৰ য়োগা আসন কৰিলে আপোনালোকে হাইটটো ইনক্ৰিজ কৰিব পাৰিব তেনেকুৱা ধৰণৰ বহুতখিনি কিছুমান বেলেগ এক্সাৰচাইজ আছে কিছুমান য়োগা আছে চ' সেইখিনি আপোনালোকক মই পাছত দেখাবৰ কাৰণে ট্ৰাই কৰিম এতিয়া হাইটৰ ক্ষেত্ৰত এতিয়া মোক কিছুমানে সুধিব যে এনেকুৱা ধৰণৰ কিবা ছাপ্লিমেণ্ট আছে নেকি দাদা কিবা মেডিচিন আছে নেকি মোক বহুতে সোধে একচুৱেলি তেনেকুৱা ধৰণৰ কোনো মেডিচিন কোনো ছাপ্লিমেণ্ট নাই গাইজ হাইটৰ কাৰণে কিন্তু এটা একচুৱেলি আয়ুৰ্বেদিক মেডিচিন এটা আছে যোনটো আপোনালোকৰ হাইটৰ ক্ষেত্ৰত অলপমান ইফেক্ট আপোনালোকৰ বডিটোত দেখা পাব পাৰে আপোনালোকে কিন্তু এনেকুৱা নহয় যে আজিয়ে যদি আপোনালোকে যদি কনজিউম কৰে আজিয়ে আপোনালোকৰ হাইট বাঢ়ি যাব বা আজিয়ে আপোনালোকে ৰিজাল্ট দেখা পাব তেনেকুৱা ধৰণৰ কোনো কথা নাই আপোনালোকে 4 মাহ 5 মাহমান একচুৱেলি সেই মেডিচিনটো আপোনালোকে ইউজ কৰিব লাগিব তাৰ পাছত গৈ কিনে আপোনালোকৰ বডিটোত কিবা এটা আপোনালোকে ৰিজাল্ট দেখা পাব চ' সেই মেডিচিনটো হ'ল অশ্বগন্ধা এতিয়া আপোনালোকে অশ্বগন্ধা আপোনালোকে ৰাতি শোৱাৰ আগত এচামুচ আপোনালোকে অশ্বগন্ধা খাব পাৰে অশ্বগন্ধা আপোনালোকৰ ষ্ট্ৰেছ লেভেলটো কম কৰি ৰাখিব হাইটৰ ক্ষেত্ৰতো আপোনালোকৰ বহুতখিনি সহায় কৰিব তেনেকৈ আপোনালোকে অশ্বগন্ধা ল'ব পাৰে আৰু যিমান পাৰে মই যোনখিনি আপোনালোকৰ লগত আজি টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ সেইখিনি যিমান পাৰে আপোনালোকে ফ'ল' কৰিবৰ কাৰণে ট্ৰাই কৰিব আৰু যেতিয়া আপোনালোকে সেই টিপছখিনি যেতিয়া আপোনালোকে ফ'ল' কৰি থাকিব ফ'ল' কৰি আপোনালোকৰ যেতিয়া টাইম হৈ যাব 3 মাহ 4 মাহ বা 1 year হৈ গ'ল তেতিয়া আপোনালোকে হাইটৰ ক্ষেত্ৰত আপোনালোকে বহুতখিনি ইম্প্ৰুভনেছ আপোনালোকে দেখা পাব চ' গাইজ আজি তেন্তে ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে তেন্তে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত আৰু যিমান পাৰে ছাপোৰ্ট কৰিব কাৰণ আপোনালোকে ছাপোৰ্ট কৰিলে মই এনেকুৱা ধৰণৰ নলেজেবল ভিডিঅ' আপোনালোকৰ কাৰণে আনি থাকিব পাৰিম ফিট থাকিব যিমান পাৰে নিচাযুক্ত বস্তুৰ পৰা যিমান পাৰে আঁতৰি থাকিব আৰু ভালকৈ খোৱা বোৱা কৰিব সুস্থ হৈ থাকিব আৰু আমি ফিট থাকিলে কি হ'ব দেশখনো ফিট হৈ থাকিব আৰু এনেকৈ আমি আগবাঢ়ি যাব পাৰিম চ' লাভ ইউ গাইজ বাই